নমস্কাৰ বৰষুণৰ বতৰ আৰু এই বতৰতে যাব ওলাইছোঁ ভৰালী নামঘৰলৈ এখন শৰাই আগবঢ়োৱা আছিলে সেইবাবে ভৰালী নামঘৰলৈ ওলাইছোঁ ইতিমধ্যে পৰিৱেশটো দেখি গম পাইছেই ডাৱৰীয়া বতৰ আৰু আমি গোটেই পৰিয়ালটো ওলাইছোঁ এয়া মোৰ ছোৱালী আৰু ল'ৰা যাব মোৰ পত্নী হাহুমা যাব আৰু ভৰালী নামঘৰলৈ বুলি এয়া ওলাইছোঁ আৰু ভঁৰালী নামঘৰ যাওঁতে আমি কিছু কথা মনলৈ আহিল মোৰ যে ভঁৰালী নামঘৰ কিয় বিখ্যাত কেনেকৈ ভঁৰালী নামঘৰৰ উৎপত্তি কেনেকৈ হ'ল অসমত বহু হাজাৰ বহু লাখ নামঘৰ আছে তাৰ মাজত ভঁৰালী নামঘৰ কেনেকৈ পৃথক হ'ল কেনেকৈ ভৰালী নামঘৰ বেলেগ নামঘৰতকৈ বিখ্যাত হৈ গ'ল তাৰ কথাটো জানিবলৈ আমাৰ খুবেই মন গ'ল তাৰ মাজতে দেখিছে নগাঁৱত কেনেধৰণৰ পানী সেয়া আছোঁ বৰষুণৰ পানী আৰু ইতিমধ্যে কলিয়াবৰত বান্ধ ভঙাৰ বাবে বহুত পানী হৈছে বুলি গম পাইছোঁ বাটত যাওঁতে হয়তো দেখি যাব পাৰোঁ গতিকে সেই বানৰ মাজতে আমি যাবলৈ ওলাইছোঁ চাৰিওফালে পানী তাৰ মাজতে ডাৱৰীয়া বতৰত ভঁৰালী নামঘৰলৈ গৈ আছোঁ আৰু ভঁৰালী নামঘৰত কেইবাবাৰো আগতো আহিছোঁ যিসকলে গুৱাহাটী ফালৰ পৰা আহে বা নগাঁৱৰ পৰা আহে বা তেজপুৰৰ পৰা আহে তেওঁলোকে কলিয়াবোৰৰ যি তিনিআলি আছে সেই তিনিআলিটো পাৰ হৈ কিছুদূৰ যোৱাৰ পাছতেই সোঁহাতে ভঁৰালী নামঘৰলৈ সোমাব লাগিব তাতেই ভঁৰালী নামঘৰলৈ যাব পৰা বুলি এখন ফলক মাৰা আছে সেইফালেদি আমি সোমাই আহিব লাগিব আৰু যিসকলে আপাৰ আপাৰ আছামৰ ফালৰ পৰা আহে উজনিৰ ফালৰ পৰা আহে তেওঁলোকে বাওঁহাতে সোমাই আহিব লাগিব আৰু কিছুদূৰ অহাৰ পিছত তেনে তাতে ডাইৰেকশ্যনবিলাক লিখাই থাকে এই এইফালে যাওক বুলি তেনেদৰে আহি আমি মোৰ সন্মুখত এয়া কিছু দূৰ গ'লেই ভঁৰালী নামঘৰ পাম ইতিমধ্যে ৰিণিকি ৰিণিকি দেখিছোঁ নাতিদূৰত সেয়া ভঁৰালী নামঘৰৰ গেট আৰু দেখিছে ইয়াতো যথেষ্ট বৰষুণৰ পানী জমা হৈ আছে ইতিমধ্যে এইফালেও পানী বহুত হৈছে আৰু সেই পানীৰ মাজতেই আহি ভঁৰালী নামঘৰ পালোহি হয়তো দৰ্শনাৰ্থী আজি কম হ'ব যিহেতু চাৰিওফালে পানী বৰষুণৰ বতৰ আৰু এয়া মোৰ সন্মুখত ভঁৰালী নামঘৰ পৰিৱেশটো খুবেই সুন্দৰ খুবেই ভাল লাগে ভৰি নামঘৰৰ যি গেটৰ পৰা ভৰি নামঘৰ সোমোৱা গোটেই ঠাইখিনি ইমান ধুনীয়াকৈ সজাই পৰাই ৰাখিছে তাৰ বাবে খুবেই ভাল লাগে আৰু কাষতে থকা কেইবাখনো দোকান আছে তাৰপৰা এখন দোকানৰ পৰা আমি কিছু ফলাহাৰ আৰু কিছু বজাৰ কৰিলোঁ বজাৰ কৰি শৰাই বজাৰ কৰি আমি সেয়া নামঘৰলৈ বুলি আহিছোঁ খু ভাল লাগে আপোনালোকে যিসকলে ইয়ালৈ অহা নাই তেওঁলোকে ঘৰতে বুট মগু তিয়াই লৈ আহিব পাৰে কিন্তু আপোনালোকে ইয়াতে শুকান বুট মগু পায়েই যায় ইয়াৰ পৰাও আপোনালোকে দিব পাৰে শৰাই বুলি ক'লে যিখিনি বস্তুৰ প্ৰয়োজন হয় সেই গোটেই বস্তুখিনি আনি আপোনালোকে ইয়াতে দিব পাৰে আৰু এনেদৰে সোমাই আহিয়ে আপুনি এটি শিল পাব ইয়াতে বেৰি ৰাখিছে ধুনীয়াকৈ তেওঁলোকে আৰু ঠিক মন্দিৰৰ নামঘৰৰ যি পৰিৱেশ এই ঠিক এনেধৰণৰ খুব সুন্দৰ খুব পৰিপাটিকৈ ৰাখিছে তেওঁলোকে খুব ধুনীয়াকৈ ৰাখিছে আৰু সম্পূৰ্ণ গোটেই নামঘৰটো টাইলছ দি একদম চাফা কৰি ৰাখিছে তেওঁলোকে কাষতে যি এই শৰাইৰ জমা লোৱা ঠাই আছে তাতেই শৰাইসমূহ জমা লয় বুট মগু তিৱা অথবা কোনোবাই খিচিৰি ভোগ অথবা পায়স ভোগ যদি কোনোবাই দিম বুলি ভাবে কাষতে ব্যৱস্থা আছে বনাব পৰা তেওঁলোকৰ মানুহো আছে বনাই দিয়াৰ সামগ্ৰীখিনি যোগাৰ ধৰিলেই হ'ল আৰু সামগ্ৰিক পৰিৱেশটো খুব এনেধৰণৰ আগতো আহিছোঁ আগতেও তেনেধৰণৰ আহি খুবেই ভাল লাগিছিল আৰু বৰ্তমানো শৰাই আগবঢ়োৱা আছিলে বাবে আহিলোঁ আজি দৰ্শনাৰ্থী খুবেই কম বৰষুণৰ বতৰৰ বাবে হয়তো আৰু এনেদৰে এই ঠাইতে চাকি বন্তি ধূপ জ্বলাব পাৰে যেতিয়া হোলীৰ সময়ত হওক বা কিবা এটা অনুষ্ঠানৰ সময়ত হওক যথেষ্ট তাতে ভিৰ হয় সেইবাবে বন্তি জ্বলোৱা ঠাইসমূহ যথেষ্ট কৰি ৰাখিছে আৰু এনেদৰে সোমাই আহি এয়া শৰাই দুখনেৰে যি দৰ্শনাৰ্থী তেওঁলোকক আদৰি এনেদৰে সোমোৱাৰ ব্যৱস্থা আছে খুবেই সুন্দৰ যি আমাৰ বটদ্ৰবা থানৰ যি পৰিৱেশ সেই পৰিৱেশৰ লগত সামঞ্জস্য আছে এটি দান পাত্ৰ আছে সন্মুখতে আৰু ইয়াৰ যি যিগৰাকীয়ে পাঠ কৰে খুবেই শুৱলা তেওঁৰ কণ্ঠ খুবেই ভাল লাগে অকণমান পাঠ নিশ্চয় আপোনালোকে শুনিব খুবেই ভাল লগা আৰু তাৰ ঠিক কাষতে এই এনেধৰণৰ পিছফালৰ পৰিৱেশ ইয়াতো আগতে যেতিয়া কিবা অনুষ্ঠান পাতে ইয়াতে যথেষ্ট ভিৰ হয় ইয়াতে খোৱা বোৱাৰ ব্যৱস্থা হয় ভোগৰ ব্যৱস্থা হয় আৰু বাওঁ কাষে এয়া ধুনীয়াকৈ নলাৰ ব্যৱস্থা কৰি দিছে আৰু এয়া হ'ল তুলসী খুটা এইটো বহুত শ বছৰৰ আগৰ তুলসী খুটা এই তুলসী খুঁটা এতিয়া কেনেদৰে আছে ভৰলু নদীয়ে দান দিয়া তুলসী খুঁটাৰ অৱশিষ্ট বুলি লিখা আছে আৰু কেনেকৈ আহিল এই খুঁটা এই সকলোখিনি আপোনালোকে কিছু সময়ৰ পিছতেই আমি গম পাম তেখেতৰ যি পাঠক আছে তেখেতৰ মুখেৰে আমি গম পাম তেওঁলোকে এই নামঘৰৰ লগত খুবেই জড়িত গতিকে এই নামঘৰ ইতিহাস তেওঁলোকৰ মুখস্থ হৈ গৈছে তেওঁলোকে জানে এই ইতিহাস কি গতিকে তেওঁলোকৰ মুখৰ পৰাই ভৰালি নামঘৰৰ বিষয়ে কিছু গম পাম তাৰ মাজতে আমি যি দৰ্শনাৰ্থী দুই এজন আছিল সকলোৱে বহিলোঁ ইয়াতে আৰু তেওঁৰ যি সুৰীয়া কণ্ঠ সেই সুৰীয়া কণ্ঠত তেওঁৰ যি পাঠ সেই পাঠ শুনিলোঁ খুবেই ভাল লাগিল শুনকচোন আপোনালোকেও তো এইদৰে পাঠ শেষ হোৱাৰ পিছত আমি প্ৰসাদ গ্ৰহণ কৰিলোঁ প্ৰসাদ গ্ৰহণ কৰাৰ পিছত তেখেতক লগত লৈ তেখেতৰ মুখেৰে আমি কিছু জানিব বিচাৰিলোঁ আহকচোন জানো কৃষ্ণ জয় গুৰু শংকৰ সৰ্বনা জাকেৰে শিকে পাম তোমাৰী চৰণ ৰেণু শতকৌ কিবা ৰে কু প্ৰণাম প্ৰে কৰ হণাম গুৰুজনাক প্ৰণামৰ লগতে সদৌ অসমবাসী ৰাইজলৈ সেৱা বাচিছোঁ আমাৰ এই ভঁৰালী নামঘৰ চৈধ্যশ ওঠৰশ চৌৰান্নব্বৈ শকতেই স্থাপন কৰা হৈছিল আগতে নামঘৰভাগ ইয়াত নাছিলে আজি ইয়াৰ পৰা দুই কিলোমিটাৰ আগত মানৰ দিনতে সেই দৌলপুখুৰী এতিয়া বৰ্তমান দৌলপুখুৰী বামগাঁৱত অৱস্থিত আছিল তেতিয়া মানৰ দিনত মান তাতেই আছিলে সেই ৰুমতেই নামঘৰতেই আৰু নাম সেই নামঘৰতেই মানক পুৰি মাৰিছিল আমাৰ এজন গাঁৱৰে আমাৰ নামঘৰৰে সদস্য বুলি ক'ব লাগিব ভলাইবোৰ বুঢ়া বুলি কয় তেখেতে ৰাতি ভাত পানী খুৱাই দি ৰখীয়া হৈ আছিল আৰু ৰাতি বাৰটা এটা বজাত নামঘৰভাগ জ্বলাই দিছিল জ্বলাই দিছিল এইটো কাৰণতে মানৰ আক্ৰমণৰ সহ্য কৰিব নোৱাৰি তেখেত চোৰাং চোৰাগিৰি কাম কৰিছিল আৰু চোৰাং চোৰাগিৰিয়ে তেখেত ন মানসকলক ধ্বংস কৰিছিল আৰু তেতিয়া এটা ডাঙৰ এটা কথা হৈছিল এইটোৱেই যে বুঢ়াডঙৰীয়াৰ কৃপাত সেই নামঘৰ ভাগ পুৰি যদিও মান পুৰি শেষ হৈ গৈছিল তাৰ নামঘৰৰ আসনভাগ গামোচা পুথি পাঁজিকে ধৰি একো হানি বিঘিনি হোৱা নাছিল যথা সময়ত আমাৰ ইয়াতে এই গাঁৱতে ভঁৰালী হাজৰিকা বুলি এজন মানুহ আছিল তেখেতৰ লগতে আমাৰ যি চাৰি ছজন আছিলে সেই আমাৰ কাকাহঁতৰ সৈতে শিয়ালে এই নামঘৰভাগ স্থানান্তর করেছিল এই বিখ্যাত শতায় এই চতালি কাখকে স্থাপন করেছিল নামঘৰ ভাগ বনাবলে খেঁরই সরকয়ে গোসাইঘর টাইপত লাহে থাক লহে ল ক্রমান্বয়ে যে নামঘর ভাগ তেতিয়া এই ৰাইজে চিন্তা কৰিছিল যে আমি নামঘর বনাবলৈ ওচৰৰে এই চিকনি পাহাৰৰ পাকত কাঠ আনি নামঘৰৰ বাটাম তৈয়াৰ করার চিন্তা কৰিছিল তেনেতে আমাৰ চাৰিজনমান মানুহে সপোন দেখিছিল সেই সপোনত আহি বুঢ়া ডাঙৰীয়াই কৈছিল যে তোমালোকে নামঘৰ বা কেতিয়া বনাব নালাগে অহা বাৰিষালৈ ৰৈ দিবলৈ কৈছিল সেই বাৰিষালৈ তেতিয়া ৰৈ দিলে আৰু যেতিয়া আমাৰ ইয়াৰ পৰা দুই কিলোমিটাৰ আগত হাতবৰ বুলি কয় সেই হাতবোৰত স্থাপিত আউটপোষ্ট আছিল ইংৰাজৰ তেখেতসকলৰ আউটপোষ্টে গৈ আউটপোষ্টত গৈ পেলাই আমাৰ এই ভকতসকলে জনাই থৈ আহিছিল যে আমাৰ কাৰণে দুজোপা গছ ভৰলো নদীয়ে ব্ৰহ্মপুত্ৰক দান দিব ব্ৰহ্মপুত্ৰই আনি কলঙে দি আমি আনি আমাৰ হাতবৰত লগাবহি আৰু সেই গছ গায়ন বায়নৰ নীতিৰে মানে ধৰ্মীয় নীতিৰে আনি গছ দুইভাগ আনি পেলাই আমাৰ ইয়াত স্থাপন কৰাৰ কথা কৈছিল যথা সময়ত তেনেকেই আউটপোষ্টে খবৰ দিছিল খবৰ দি আমাৰ গায়ন বায়ন দি পেলাই সেই তুলসী কুটা দুভাগ ইয়ালৈ আনিছিল তাৰে এভাগ এতিয়াও ইয়াত আমাৰ জীৱিত অৱস্থাত আছে আৰু এভাগ বালি সত্ৰৰ বৰ্তমান কেশৱ মহন্তৰ সত্ৰত স্থাপন হৈ আছে এই দুইভাগ স্থাপন হোৱাৰ পাছৰে পৰা নামঘৰভাগ লাহে লাহে ডাঙৰ হ'ল আৰু বিভিন্ন যাত্ৰীসকলে আগৰ বামু পুৰণা মানুহখিনিয়ে কোৱাৰ কিছু কথা আমাৰ মুখে মুখে আহি আমাৰ কাৰণে কৰিছেহি যে নামঘৰ এদিন এসময়ত বৃন্দাবন হ'ব আৰু হয়ো আজি আমি দেখিছোঁ বৃন্দাবনস্থলীলৈ ৰূপান্তৰিত হৈছে ইয়াত যে অগণন ভক্তৰ ভিৰ হয় বিশেষকৈ আমি তিনিওটা উৎসৱ ভালকৈ পালন কৰা হয় আমাৰ বুদ্ধ বহাগ মাহত বুদ্ধ পূৰ্ণিমা আৰু ভাদ মাহৰ চাৰি প্ৰসংগ কৰি নাম প্ৰসংগ কৰা হয় গোটেই মাহ আৰু মাঘী পূৰ্ণিমা উৎসৱ এই মাঘ এই মাঘী পূৰ্ণিমা উৎসৱত যথেষ্ট মানুহৰ আমি ভিৰ বাট নোপোৱা মানুহ হয় আৰু সেই দিনটোত নামঘৰলৈ আহিলে বোলে মানে ইয়ালৈ আহিলে যোনে যি মনত বাঞ্চা লৈ আহে সকলোখিনি পূৰ্ণ হয় সেই বাণীকে সৰোগত কৰি হয়তো চাগে ভগৱান ভট্টভক্টৰ বিষয়ে আৰু আজিও এই বৃন্দাবন শ্বলীলৈ ৰূপান্তৰিত হৈ আছে আমিও সেৱক হিচাপে নতুন প্ৰজন্মৰ সেৱক হিচাপে আমি সেৱা কৰি যাবলৈ আগবাঢ়ি আছোঁ সেয়াই আছিলে ভঁৰালী নামঘৰৰ ইতিবৃত্তি আমি সকলোৱে গম পালোঁ খুবেই ভাল লাগিল কথাখিনি কেইবাবাৰো আহিছোঁ ভঁৰালী নামঘৰ কিন্তু প্ৰথমবাৰ ভঁৰালী নামঘৰৰ বিষয়ে ইমান সুন্দৰকৈ ইমান ধুনীয়াকৈ গম পালোঁ খুবেই ভাল লাগিল আৰু এই ভঁৰাল নামঘৰ ঐতিহ্য সদায় এনেকৈয়ে থাকক আৰু ভঁৰাল নামঘৰ যি দ্বিতীয় বৃন্দাবন হ'ব বুলি কৈছে বৃন্দাবন হওক তাৰে কামনা কৰিলোঁ সকলো ভক্তৱান ৰাইজে এবাৰ হ'লেও ভৰালী নামঘৰ আহিব সেৱা কৰিব ভগৱানৰ আশীৰ্বাদ ল'ব খুবেই ভাল লাগিব আমিও প্ৰসাদ খাই আমি এতিয়া ইতিমধ্যে ঘৰমোৱা হ'লোঁ যথেষ্ট ভোকো লাগিছে এতিয়া যিহেতু দুপৰীয়াৰ সময় গতিকে আমি এয়া এখন আঙনিত থকা এখন ধাবাতে সোমালোঁ সকলোৱে ভাত খাওঁ বুলি আৰু সোমাই ইয়াতে কিবা কিবি অৰ্ডাৰ দিলোঁ নিৰামিষ ভাত অৰ্ডাৰ দিলোঁ যিহেতু আমি মন্দিৰৰ পৰা আহিছোঁ নামঘৰৰ পৰা আহিছোঁ গতিকে সকলোৱে ইয়াতে অৰ্ডাৰ দি খালোঁ আৰু ইয়াৰো পৰিৱেশটো খুবেই ভাল হোটেলখনৰ একেবাৰে বেয়া নহয় গোটেই পৰিৱেশটো যথেষ্ট গাড়ী ৰাখিব পৰা সুবিধা নাইট চুপাৰ হয়তো ইয়াতে ৰয় আৰু চাফ চিকুণ এটা আছিলে হোটেলখনত গতিকে হোটেলখনত আমি এই চাফ চিকুণ বাবেই আমি ইয়াত সোমালোঁ সকলোৱে ফ্ৰেছ হৈ তাতেই ভাতৰ অৰ্ডাৰ দিলোঁ আৰু এনেদৰে নিৰামিষ ভাত আহিল যথেষ্ট পৰিমাণৰ কিবা কিবি নাই যদিও খাব পৰা জোখৰ বস্তু দিছে দালি ভাজি ভাত এনেধৰণে আৰু চাটনি চালাড খালোঁ আৰু তাৰপিছত খোৱাৰ পিছত আমি পুনৰ এতিয়া যাব লাগিব ঘৰলৈ বুলি ইতিমধ্যে সময়ো হ'ল গতিকে আমি পুনৰ ডাৱৰীয়া বতৰৰ মাজেৰেই পুনৰ ঘৰলৈ বুলি আহিলোঁ চাওক পৰিৱেশটো খুবেই সুন্দৰ বৰ্তমান আমি আহি আছোঁ কলিয়াবৰ পৰা নগাঁও অভিমুখে আৰু বতৰটো ডাৱৰীয়া দেখিছে বৰ্তমান বতৰ বৰষুণ পৰা নাই কিন্তু ডাৱৰীয়া হৈ আছে আৰু ঠিক দুই কাষৰ পৰিৱেশ এনেধৰণৰ আৰু দেশ এখনৰ উন্নতিৰ প্ৰথম পদক্ষেপটোৱে ৰাস্তা বুলি কোৱা হয় ৰাস্তাবোৰ যেতিয়া খুব সুন্দৰ হ'ব ভাল হ'ব লাহে লাহে সেই ঠাইখিনি যথেষ্ট উন্নত হয় গতিকে এই সুন্দৰ ৰাস্তাৰ মাজেৰে আমি আহি এয়া আমাৰ আপোন চহৰ নগাঁও পালোহি মোৰ সন্মুখত নগাঁও ক্লক টাৱাৰ আৰু বৰ্তমান নগাঁও এটি চিনাকি হিচাপে এই ক্লক টাৱাৰ হৈছে মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ